ফাগুনৰ প্ৰথমটো বুধবাৰে মিচিং সমাজলৈ কঢ়িয়াই আনে উন্মাদনাৰ লহৰ। কাৰণ ফাগুনৰ প্ৰথমটো বুধবাৰে মিচিং সমাজে পালন কৰি আহিছে পৰম্পৰাগত উৎসৱ আলি আই লৃগাং। আৰু মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে আহিবলগীয়া ফাগুনৰ প্ৰথমটো বুধবাৰক লৈ সেয়ে উলাহত ততনাই মিচিং জনগোষ্ঠীয় লোকৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মিচিং জনগোষ্ঠীয় সমাজত চলিছে কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙৰ উদযাপনৰ প্ৰস্তুতি। শিৱসাগৰ দিচাংমুখ মামল গড়ভঙাটো মিচিং ডেকাসকলে সুন্দৰকৈ সজাই পৰাই তুলিছে মুৰুংঘৰ। হেপাহৰ আলি আই লৃগাঙৰ বাবে গুমৰাগ নৃত্য ঐনিতমৰ অনুশীলনত ব্যস্ত হৈ পৰিছে মিচিং যুৱক যুৱতীসকল। একে আয়োজন কিয়কতো মৰিয়নীৰ আদৰ্শ মিচিং গাঁৱতো আলি আই লৃগাঙৰ ব্যাপক প্ৰস্তুতি। অতিথি আপ্যায়নৰ বাবে পৰ আপং তৈয়াৰ কৰাৰ লগতে সমীপৰ নগা পাহাৰৰ পৰা গাঁৱৰ মহিলাসকলে পৰম্পৰা অনুসৰি পুৱাই গৈ আনিছে টোপোলা ভাত গাহৰি মাংসকে ধৰি বিভিন্ন শাকৰ ব্যঞ্জন ৰান্ধিবৰ বাবে কৌপাত আৰু বিভিন্ন গছলতিকাৰ পাত। আনহাতে ৰাজ্য চৰকাৰে মিচিং অধ্যুষিত জিলাকেইখনত চৰকাৰী বন্ধ ঘোষণা কৰাত মিচিং ৰাইজ অধিক আনন্দিত হৈ পৰিছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ফাগুনৰ প্ৰথমটো বুধবাৰে মিচিং সমাজলৈ কঢ়িয়াই আনে উন্মাদনাৰ লহৰ। কাৰণ ফাগুনৰ প্ৰথমটো বুধবাৰে মিচিং সমাজে পালন কৰি আহিছে পৰম্পৰাগত উৎসৱ আলি আই লৃগাং। আৰু মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে আহিবলগীয়া ফাগুনৰ প্ৰথমটো বুধবাৰক লৈ সেয়ে উলাহত ততনাই মিচিং জনগোষ্ঠীয় লোকৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মিচিং জনগোষ্ঠীয় সমাজত চলিছে কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙৰ উদযাপনৰ প্ৰস্তুতি। শিৱসাগৰ দিচাংমুখ মামল গড়ভঙাটো মিচিং ডেকাসকলে সুন্দৰকৈ সজাই পৰাই তুলিছে মুৰুংঘৰ। হেপাহৰ আলি আই লৃগাঙৰ বাবে গুমৰাগ নৃত্য ঐনিতমৰ অনুশীলনত ব্যস্ত হৈ পৰিছে মিচিং যুৱক যুৱতীসকল। একে আয়োজন কিয়কতো মৰিয়নীৰ আদৰ্শ মিচিং গাঁৱতো আলি আই লৃগাঙৰ ব্যাপক প্ৰস্তুতি। অতিথি আপ্যায়নৰ বাবে পৰ আপং তৈয়াৰ কৰাৰ লগতে সমীপৰ নগা পাহাৰৰ পৰা গাঁৱৰ মহিলাসকলে পৰম্পৰা অনুসৰি পুৱাই গৈ আনিছে টোপোলা ভাত গাহৰি মাংসকে ধৰি বিভিন্ন শাকৰ ব্যঞ্জন ৰান্ধিবৰ বাবে কৌপাত আৰু বিভিন্ন গছলতিকাৰ পাত। আনহাতে ৰাজ্য চৰকাৰে মিচিং অধ্যুষিত জিলাকেইখনত চৰকাৰী বন্ধ ঘোষণা কৰাত মিচিং ৰাইজ অধিক আনন্দিত হৈ পৰিছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।